বহুত দেৰিৰ পৰা এনেকৈ আছে মোটামুটি 5 মিনিটমান হ'ল এখন হাত দি আঙুলি চুপি আছে এখন হাত মূৰৰ পৰা আনি পেলাই কি কিচৰাম কি যে কৰি আছে তাই আকৌ আৰম্ভ হ'ল ভোক লাগিছে অ' मम्मी इसको खाना खिलाओ মাকে জীয়েকক এনেকৈ বহাই থৈ দিছিলে নাংগু কৰি বহাই থৈ দিছিলে তাৰপিছত কৈছে অ' হ'ল কিবা এটা হ'ল পিৰিপিৰিকে কিবা এটা গ'ল মুতি দিছে গাতে হেল্ল' গুড ইভিনিং আজি এপ্ৰিলৰ 26 তাৰিখ আৰু এতিয়া বাজিছে 7:40 সন্ধিয়াৰ তাপ্তিয়ে বঢ়িয়া খানা বনাইছে মই আপোনালোকক দেখুৱাই দিওঁ এয়া তাপ্তিয়ে বনাইছে ৰাইচ নুডলছ লগত আছে কফি আৰু যিহেতু কফি বা চাহ থাকিলে তাপ্তিয়ে খালী নাখায় চ' লগত আনিছে বিস্কিট পাৰিবা আহা আহা জোৰ দিয়া অঁ এই হাত দুখন দি গ্ৰিপ দিয়া এইখনত দিয়ে মই ধৰি আছোঁ এইখন ছাপৰ্ট দি আছোঁ ধৰা গ্ৰিপ দিয়া আৰু আগুৱাই আহা পাৰিবা আহা আহা বঢ়িয়া ঘূৰিছাই তুমি 180 ডিগ্ৰী ঘূৰিলা তুমি উল্টা হৈ গ'লা পূৰা মানুহটো পাৰিবা আহা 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 আগুৱাই আহা খং উঠিলে অকণমান জোৰ দিয়া বহুত ধুনীয়া ছেভ দ্য ফৰেষ্ট পুতলা মাইনা এপ্ৰিলৰ 27 তাৰিখ ৰাতিপুৱা 7:30 বজাত অৱস্থা চাওক নাজানো ক'ৰ পৰা আহিলে তুফান আহি গৈছে একদম বতাহ মেঘ আজি হৈছে 27 এপ্ৰিল এতিয়া বাজিছে 9টা আৰু আমি ব্ৰেকফাষ্ট কৰিব লৈছোঁ মই গা চা ধুই আজৰি ৰূপাঞ্জনে গা ধোৱা নাগিছে চ' আজি বনাইছোঁ এয়া লুচি লগত চচ জেম আৰু মিঠা আচাৰ তাই যিহেতু শুই আছে চ' আমি বিচনালৈকে লৈ আহিছোঁ খাবলৈ এভৰিৱান আজি হৈছে 27 এপ্ৰিল আৰু ইয়াৰ 7:30 হৈছে এতিয়া এটা ব্লগ ষ্টাৰ্ট কৰিছোঁ এতিয়া আমি চাহ খাব লৈছোঁ এইবিলাক চব মালপোৱা ভাজি আনিছোঁ এইটো মিঠা মালপোৱা এইটো অলপ পিঁয়াজ জলকীয়া দি পেলাই নিমখীয়া কৰি আনিছোঁ আৰু এয়া লাল চাহ জালুক দি এতিয়া বাজিছে 5:45 আৰু মই বনাই আছোঁ হালৱা কিহৰ হালৱা জানানে বিটৰুট আমাৰ মাষ্টাৰ চেফ মিচেলিন ষ্টাৰ ডাবল মিচেলিন ষ্টাৰ হোল্ডাৰ ৰেচিপিটো শ্বেয়াৰ কৰা নহ'লে মই একচুৱেলি আজি ফাৰ্ষ্ট টাইম বনাইছিলোঁ ভাবিছোঁ কেনেকুৱা বা হয় নাজানো কিন্তু খাই পেলাই ইমান ভাল হৈছে টেষ্ট কৰি চাইছিলোঁ একদম মানে গাজৰৰ হালৱাটো যেনেকুৱা হয় ছেইম গতিকে মই আপোনালোকক কৈয়ে দিছোঁ কেনেকৈ বনাইছোঁ ফাৰ্ষ্টে মই বিটখিনি মোৰ যিটো মেজিক চপাৰ আছে সেই চপাৰটোত মাৰি লৈছোঁ লৈ পেলাই সৰু সৰুকৈ সেইটো মই গাখীৰ দি পেলাই অলপমান গাখীৰ দিছোঁ দি পেলাই কুকাৰত মই বইল কৰি লৈছোঁ লৈ পেলাই যিডাল সেই মেছ কৰাডাল আছে সেইডাল দি ভালকৈ অলপ মেছ কৰি দিছোঁ যাতে মিহি হৈ যায় তাৰপিছত মই ঘি দি পেলাই কেৰাহী এটাত ভালকৈ ভাজিছোঁ তাতে অলপমান গাখীৰো দিছোঁ আৰু যেতিয়া গাখীৰখিনি অলপ ফুলি আহে তাতে চেনি দিছোঁ চেনিটো নিজৰ টেষ্ট হিচাপত দিব আপোনালোকে অলপমান ইলাচি গুড়ি কৰি পেলাই দিব আৰু ড্ৰাই ফ্ৰুটছ যি দিয়ে আপোনালোকে কাজু কিচমিচ মই অলপমান ডেটছো দি দিছোঁ মই ডেটছটো ভাল পাওঁ খাই ইয়াতে চ' এতিয়া মোৰ এয়া হালৱা ৰেডি হৈ গৈছে যেতিয়া এনেকুৱা কনচিষ্টেঞ্চি হৈ যায় এয়া ধুনীয়াকৈ একদম লাগি থকা নাই আৰু কেৰাহীখনত এতিয়া আপোনালোকৰ এইটো হৈ গৈছে এতিয়া মই বন্ধ কৰি দিলোঁ আৰু আমাৰ হালৱা ৰেডি হৈ গ'ল আৰু এতিয়া মই লুচি বনাম লুচি আৰু হালৱা খাম খাই পেলাই আমি ওলাই যাম অলপমান তাপ্তি একদম বঢ়িয়া টি চাৰ্টৰ একদম ঠিক মিলিছে কথাটো আই গট স্কিলছ য়েছ ইউ গট স্কিলছ কুকিং স্কিলছ আৰু এয়া বিটৰুট হালৱা আৰু ইয়াৰ লগত বনাইছে পুৰি আৰু চিপছ বিভিন্ন ৰং বিৰংগী চিপছ আৰু এইটো আমাৰ গুনু হালৱা আমাৰ নানুটো ডাঙৰে গৈছে নিজে নিজে বহি থাকিব পাৰে সোনামা তুনো কি ভৰি মাৰি দেখাই দিয়া ভৰি মাৰা কেমেৰা দেখি গ'ল নহয় আজি আমি আহিছোঁ জেঠিহঁতৰ ঘৰত
আৰু মাংস নাখাওঁ বুলি মই ক'লোঁ জেঠিক, সেইকাৰণে তথাপি জেঠিয়ে একগাল বস্তু বনাইছে। এইটো বস্তু আজিৰ দিনত গোল্ডৰ বিস্কিটৰ সমান দেই, দামটো সোণৰ বিস্কিটৰ সমান দাম। বাহ, কিহৰ পকৰাকেইটা বিৰাট ধুনীয়া হৈছে ন, একদম লক্ষ্ণৌৰ কাবাবৰ নিচিনা লাগিছে। এইটো একদম ফেভৰেট বস্তু, তিলৰ চাটনি, মুড়িঘণ্ট, কঁঠালৰ চব্জি, এইটো মাছ কিবাহেদি বনাইছে স্পেচিয়েল দে, যেতিয়া কোৱা নাই কিহেদি বনাইছে। এইটো কি চব্জি, ৰঙালাও, এইটো কঁঠালৰ চব্জি। এয়া জেঠি, মাছৰ কণী, এইটো একদম ফেভৰেট বস্তু। এইটো সৰিয়হ আৰু ধনিয়া স্পেচিয়েল গ্ৰেভি, এইটো ইমান টেষ্টি হৈছে। আৰু এয়া জেঠা, এইটো তাপ্তিৰ ফেভৰেট পায়স, কি ধুনীয়া ৰং হৈছে, খাবলৈও বিৰাট টেষ্টি হৈছে, বিৰাট ফূৰ্তি ন তোমাৰ। আৰু জেঠিয়ে ঘি লাড্ডুও বনাইছে, ঘি লাড্ডুকেইটা বিৰাট টেষ্টি হৈছিলে। আৰু আমি খাওঁতে তাইক বিচনাত থৈ দিছিলে, আঙুলি চুপি চুপি থাকিলে, এতিয়া মই পিছত লৈছে। আৰু এইকেইটা ঘি লাড্ডু ইমান টেষ্টি হৈছিল ন, আজি একদম তামাম খানা খালোঁ ন। গুড মৰ্ণিং ফ্ৰেণ্ডছ, আজি এপ্ৰিলৰ শেষ দিন, আজি মাহটোৰ শেষ, আৰু সেয়েহে মাহটো অলপ স্পেচিয়েল নোটত শেষ কৰোঁ বুলি ভাবিছোঁ। আৰু স্পেচিয়েল কৰিবলৈ আজি আমি আনিছোঁ আমাৰ আচল লাহোৰী গাহৰি, আৰু গাহৰিটো বনাম এছমিছ ষ্টাইলত। এয়া নহৰু, পিঁয়াজ, আলু, স্কোৱাছ আৰু বিলাহী, আৰু মই অকণমান সৰহকৈ বিলাহী আৰু জলকীয়া লৈ আহিছিলোঁ। চ' আপোনালোকক দুটা টিপ দিম, সেই দুটা টিপ ইউজ কৰি আপোনালোকে যদি সেই দুটা প্ৰচেছ ইউজ কৰে, তেনেহ'লে বিলাহী আৰু জলকীয়া বহু দিনলৈ ফ্ৰেছ কৰি ৰাখিব পাৰে ফ্ৰিজত। কেনেকৈ ৰাখিব সেই টেকনিককেইটা আপোনালোকক এতিয়া দেখুৱাই দিম। প্ৰথমতে বিলাহীখিনি কাটি ধুই পেলাই মই মিক্সিত পিউৰি বনাই লৈছোঁ। তাৰপিছত এনেকুৱা আইচ ট্ৰেটো আপোনালোকৰ চবৰে ফ্ৰিজত থাকে। চ' মই কি কৰিম এতিয়া, এই পিউৰিখিনি এই আইচ ট্ৰে কেইখনত ধুনীয়াকৈ ভৰাই ল'ম। আপোনালোকে চামুচেদিও কৰিব পাৰে, যদি ডাইৰেক্ট ঢালি দিব বিচাৰে ডাইৰেক্টো ঢালি দিব পাৰে। মই ডাইৰেক্ট ঢালি দিলে পৰিব পাৰে, সেইকাৰণে ইমান এক্সপাৰ্ট নহয় যিহেতু, সেইকাৰণে চামুচখন ইউজ কৰিছোঁ। এনেকৈ গোটেইখিনি ভৰাই লওঁ এতিয়া। চ' এয়া ধুনীয়াকৈ মই মোৰ আইচ ট্ৰে কেইটা ভৰ্তি কৰি ল'লোঁ টমেট' পিউৰি দি। আৰু এতিয়া নেক্সট ষ্টেপ, এইখিনি ডিপ ফ্ৰিজাৰত থৈ দিম। এইখিনি ডিপ ফ্ৰিজাৰত থৈ দিলোঁ, আৰু যেতিয়া ইউজ কৰিব মন যায় ইয়াৰ পৰা উলিয়াই ইউজ কৰি থাকিলেই হ'ল, বহুত মাহলৈ ভালে থাকে এনেকৈ। এইটো আছিলে প্ৰথম টিপটো আজিৰ, বিলাহী কেনেকৈ ষ্ট'ৰ কৰিব পাৰে বহুত মাহলৈ ইউজ কৰি থাকিব। য'ত বিলাহী দিবলৈ মন যায়, 2-3টা কিউব যিমান হিচাপত লাগে সেই হিচাপত কিউবখিনি দিব, দি পেলাই ফ্ৰাই কৰি দিব। একদম ফ্ৰেছ বিলাহীয়ে হয়। চ' এইটো একো মিক্স আপ নাই বা দোকানৰ পিউৰিও নহয় যে প্ৰিজাৰ্ভেটিভ থাকিব। আৰু এতিয়া জলকীয়া কেনেকৈ ষ্ট'ৰ কৰে সেইটো আপোনালোকক দেখুৱাই দিওঁ। জলকীয়াখিনি মই ভালকৈ ধুই লৈছোঁ, আৰু কি কৰিছোঁ, এই টিফিনটো মই এনেকৈ টিচু দি পেলাই লাইন কৰি দিছোঁ। আৰু এতিয়া মই কি কৰিম, এই যে জলকীয়াবোৰ এনেকৈ ঠাৰিটো থাকে, এই ঠাৰিটো ছিঙি দিম। গোটেইকেইটা জলকীয়া মই ঠাৰিটো ছিঙি লওঁ। এয়া মই এতিয়া এই ঠাৰিখিনি এনেকৈ ছিঙি পেলাই আছোঁ, জলকীয়াখিনি বেলেগকৈ লৈ আছোঁ। এয়া ঠাৰিখিনি গুচোৱাৰ পিছত জলকীয়াবোৰ ভালকৈ শুকুৱাই এবাৰ মুচি ল'ম শুকান কাপোৰেদি। মুচাৰ পিছত আপোনালোকক যিটো দেখুৱালোঁ যে টিফিনটো মই লাইন কৰিছোঁ এনেকৈ টিচু দি পেলাই ইয়াতে থৈ দিম। তো এনেকৈ জলকীয়াখিনি শুকুৱাই আছোঁ, এনেকৈ দেখিছে কেনেকৈ আপোনালোকে পানীখিনি মুচিব পাৰিব একদম লাহে লাহে। যদি ৰ'দ থাকে তেনেহ'লে ৰ'দতো দিব পাৰিব। আজি আমাৰ যিহেতু ইয়াতে ৰ'দ নাই, গতিকে আমি এনেকৈ অকণমান কাপোৰেদি মুচি দিছোঁ। বেছি হেঁচি নিদিব, জলকীয়াকেইটা চেপেটা হৈ যাব নহ'লে। এনেকৈ মুচি পেলাই এতিয়া চাওক, ফেনৰ তলত থৈ দিম। অকণমান পানী আছে, সেইখিনি ফেনত শুকাই যাব।
পিঁয়াজবিলাক ফ্ৰাই হৈ আছে পৰ্কৰ কাৰণে। এইফালে পৰ্ক বইল হৈ আছে। এতিয়া কি দিছা? নিমখ দিছা? নিমখ আৰু প্লেইন ৱাটাৰত সেয়া বইল কৰি আছে। কিমান সময় বইল কৰিব? 10 to 15 minutes depending on meat. Meat টেণ্ডাৰ হ'লে 10 মিনিট হ'লে হৈ যায়। অকণমান যদি বুঢ়া গাহৰি হয় তেনেহ'লে 15 মিনিটমান লাগে। আপোনালোকে যদি এইটো ৰেচিপি মানে ট্ৰাই কৰিব বিচাৰে তেনেহ'লে ইয়াৰ লিংকটো আমি আই বাটনত দি দিম। আপোনালোকে চেক কৰি ল'ব পাৰে। এইটো অলৰেডি আমাৰ অসমীয়া গৰমে চেনেলটোত দিয়া আছে। খুব টেষ্টি হয়। সোণা মাইনাটো বেচেৰি শুই থাকিলে আৰু সেই কুকাৰত গাহৰিখিনি বইল হৈ আছে ইয়াতে। क्या मौसम आया है क्या मौसम आया है। এই এৰিয়াখিনিত মোৰ যি টি বস্তু আছে খুচুৰা খুচুৰি, চ' ভাবিছোঁ এইখিনি এৰিয়া মই টি কফি ষ্টেচন বনাম। আপোনালোকৰ লগত শ্বেয়াৰ কৰোঁ কেনেকৈ যি আছে সেয়ে দিয়ে মই জাষ্ট অলপ চেঞ্জ কৰি পেলাই এইখিনি ঠিক কৰিম। চাই থাকিব। অ'কে। আপোনালোকৰ লগত মই অলপ দিনৰ আগতে শ্বেয়াৰ কৰিছিলোঁ এইকেইটা মই যি এক্সপ'ৰ পৰা কিনিছিলোঁ তাত মই হালধি নিমখ ৰাখিছিলোঁ। এতিয়া অলপ দিন চেঞ্জ কৰি পেলাই মই চাহপাত আৰু এইটোত চেনি ৰাখিম। ত' এইটোত মই চাহপাতবিলাক উলিয়াই দিছোঁ। মোৰ যি বেলেগ বেলেগ আগতে কণ্টেইনাৰবিলাকত আছিলে সেইখিনি এখন স্পুন দি পেলাই মই চাহপাত থ'লোঁ আৰু এইটোত চেনি থ'ম। আৰু চেনিত এখন এনেকুৱা সৰু প্লাষ্টিকৰ স্পুন দিছোঁ, এইখন মোৰ ল'বলৈ সুবিধা হয়। চ' চাহপাত আৰু চেনিৰ টেমা এইটো এনেকৈ হৈ গ'ল। তাৰপিছত মই ইয়াতে কফি ৰাখিম। এইটো এনেকৈ ধুনীয়া কাভেণ্টাৰ্ছৰ বটল হয়, কিবা অৰ্ডাৰ কৰিলে যে পায় সেই বটলত মই কফি ৰাখিম।